কালি এটা নিউজত ওলাব আৰু যে জুবিনে কি পিন্ধিলে এইটো হয়নে এইটো মই স্পেচিয়েলি অৰ্ডাৰ দি আনিছোঁ ইয়াত নাপায় কথাটো কৈ দিছোঁ এইটো স্কটলেণ্ডৰ ড্ৰেছ হয় ইয়াৰ নামটো হৈছে কিল্ট আৰু স্কটিছবিলাকে যেতিয়া যুদ্ধত যায় তেতিয়া এইটো পিন্ধে চ' কিল্ট চাৰ্চ কৰিলে গম পাব খালি ইণ্ডিয়াত নাপায় বাহিৰৰ পৰা আনিবলগীয়া হৈছে থেংক ইউ আৰু প্ৰথম ইয়াতে পিন্ধিছোঁ মই চেপনত